গোৱালপাৰাৰ পৰা যাই আছো, সি আহি আছে, সি তাতে গাড়ীবিলাক ফিলফিলিবিলাক অভাৰটেক কৰাতে পুৰা এনেকে কাটি দিছে, কাটি দিয়াতে তাৰ এটা চাকা দাং খাই গৈছে, গেলে মোৰ গাড়ীতে মই ৰাখি দিছোঁ, দূৰতে ৰাখি দিছোঁ, সি বাগাৰ খাই আহি মোৰ তাত লাগে মানে ৰাস্তা বেয়া কাৰণে ইনজুৰ্ড হোৱা নাই মানুহ নাই নাই কিমানজন আছিল হা মানুহ কিমান আছিল মই আছিলোঁ আৰু মোৰ ছোৱালী আছিল আৰু আপোনাৰ ছোৱালীজনী আছিল লক্ষীপুৰ কলাবাৰী